হাই গাইজ, নমস্কাৰ। হোম আইডিয়া উইথ ৰঞ্জিতা চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি এটি বস্তু লৈ আহিছোঁ। সেই বস্তুটো হৈছে ফ্লিপকাৰ্টৰ পৰা আমি অৰ্ডাৰ কৰিছিলোঁ। অৰ্ডাৰ কৰি ভাবিছিলোঁ মই একেবাৰে ইউজ কৰি লৈ উঠি আপোনালোকক দেখুৱাম ভাল নে বেয়া। আজি এসপ্তাহমান হ'ল আমি ব্যৱহাৰ কৰিলোঁ। কৰাৰ পিছত দেখুৱাবলৈ লৈছোঁ। যিকেইদিন আমি ব্যৱহাৰ কৰিলোঁ ভালেই হ'ল, পিছত নাজানো আৰু কি হয়, চাই থাকিব। এই বস্তুটো আহিছিলে দুপৰীয়া সময়ত। আমি তেতিয়া গা পা ধোৱাই নাছিলোঁ। হাজবেণ্ডেও কিবা লেতেৰা কামেই কৰি আছিল। যিহেতু পেকিংটো আহিয়ে গ'ল, নোচোৱাকৈ থাকিব নোৱাৰিলোঁ। বহুতো এক্সাইটেড হৈ আছিলোঁ আমি কেনেকৈনো এইখন ইউজ কৰিব পাৰিম বা কেনেধৰণৰনো হ'ব। যিহেতু প্ৰথমবাৰৰ বাবে এটি বস্তু আমি লৈছিলোঁ, তাকো ৰিম'ট থকা। সেয়েহে ৰিম'ট থকা ফেন যিহেতু আমি আজিলৈকে ইউজ কৰা নাই, বহুত এক্সাইটেড হৈ আছিলোঁ। অহাৰ লগে লগে হাজবেণ্ডে যেনে আছিল তেনেকৈ সেই লেতেৰা হৈ আছিল, তলতে পাৰি লৈ আনবক্সিং কৰিলোঁ। এখন ফেনৰ বাবে যি দৰকাৰ গোটেইখিনি বস্তু আহিছিল, লগতে এটা ৰিম'ট আহিছিল। আমি ৰিম'টটো চাইছিলোঁ এনেকৈ, আৰু গোটেইখিনি বস্তু আমি এনেকৈ আনবক্সিং কৰিলোঁ। ফেনখনত দিয়া এটা বেটাৰীও আছিল। যিহেতু ৰিম'ট আছে, ৰিম'টত লগোৱা বেটাৰী কেইটাও দিছিলে, এখন এই পাইপডাল দিছিলে, গোটেইখিনি বস্তুৱে আহিছিল। আমি সেইবাবে নোচোৱাকৈ থাকিব নোৱাৰিলোঁ। দুপৰীয়াই পেকিংটো অহাৰ পিছতে আমি খুলিলোঁ দুয়োটাই লগ লাগে। প্ৰথমবাৰৰ বাবে যি বস্তু অনা হয় সকলোৰে নিশ্চয় এনেকুৱা অৱস্থাই হয়, চাওঁ চাওঁ লাগি থাকে। লগতে পিছবেলাই আমি ইলেক্ট্ৰিচিয়ানক মাতি আনিলোঁ, আনি ফেনখন ফিটিং কৰিবলৈ দিলোঁ। তেওঁ ফিটিং কৰি দিলে। আমি শুই থকা বিচনাখনৰ ওপৰত এখন বেলেগ ফেন আছিল, সেইখন আমি আঁতৰাই দি ছাইডৰ ফালে দি দিলোঁ। এটা ৰুমত দুখন ফেনৰ দৰকাৰ আছিল, সেইবাবে আমি অৰ্ডাৰ কৰিছিলোঁ। সেই ফেনখন তাত দিলোঁ আৰু লগতে নতুনকৈ অনাখন আমাৰ বিচনাখনৰ ওপৰতে ৰাখিলোঁ। বহুত সুবিধা হয়, সেইবাবে ৰাখিলোঁ। শুৱাৰ পৰা উঠি কেতিয়াবা গৰম লাগে, কেতিয়াবা ঠাণ্ডা লাগে, তাৰ বাবে আমি ফেনখন উঠি গৈ বন্ধ কৰিবও বেয়া লাগে আৰু চুইচটো দিব এলাহ লাগে। সেইবাবে ৰিম'টৰ ফেন ওলোৱাৰ বাবে অতি সহজ হৈছে। শুই শুইয়ে আমি বেছিও কৰিব পাৰোঁ, কম কৰিব পাৰোঁ, লগতে বন্ধ কৰিব ইচ্ছা গ'লে বন্ধ কৰি দিব পাৰোঁ। তেওঁ এনেকৈ আমাৰ বেডৰ ওপৰতে ফিটিং কৰিলে, কিন্তু ভাল লাগিল। এতিয়া ফেনখন ফিটিং কৰা হৈ গ'ল। মই অন কৰি চাবলৈ বিচাৰিছিলোঁ, অন কৰিছোঁ। চুইচটো দি এয়া ফেনখন ধুনীয়াকৈ ঘূৰিছে। এইটো হ'ল পাৱাৰ বটন। পাৱাৰ বটনটো মই অফ কৰি দি চাইছিলোঁ। এইখন লাহে লাহে ফেনখন আৰু বন্ধ হৈ যাব। সঁচাকৈ বহুত ভাল লাগিল। পিছলৈ নাজানো কি হয়, এতিয়া কিন্তু ব্যৱহাৰ কৰি সঁচাকৈ ভাল লাগিল। আৰু লগতে আছে টাইমাৰ, LED লাইট এটা আছে, স্লিপ মোড আছে, 1 2 3 এনেকৈ 5লৈ বঢ়াব পাৰি। LED লাইটটো সঁচাকৈ বহুত ভাল লাগে। লাইটটো যিহেতু সকলোৱে আমি ৰাতি শুবৰ টাইমত ড্ৰিম লাইট লগাওঁ, এতিয়া আৰু ড্ৰিম লাইটৰ কোনো ব্যৱহাৰ নকৰিলেও হ'ব। LED লাইটটো আছে এটা, ইমান ধুনীয়া কোমল পোহৰ পৰি যায় ৰুমটো ৰাতিৰ এন্ধাৰত। সঁচাকৈ বহুত ভাল লাগিল এই ফেনখন ইউজ কৰি। আমি এসপ্তাহমান হ'ল ব্যৱহাৰ কৰিলোঁ, বহুত ধুনীয়া লাগিছে। পিছত নাজানো কি হয়। এইটো LED লাইটটো লগোৱাই দিছিলোঁ, জ্বলাইছিলোঁ এন্ধাৰত। ধুনীয়া এটা কোমল পোহৰ পৰি থাকে। আৰু শুবৰ সময়ত যদি স্লিপ মোডত দিব বিচাৰে, স্লিপ মোডতো দিব পাৰি। এইখিনিতে মই সমাপ্ত কৰিলোঁ।